হেল্ল' বন্ধুসকল, আজি মই আহিছোঁ আপোনালোকৰ আগত কিছুমান বস্তু দাঙি ধৰিবলৈ কাৰণে। কিছুমান সৰু সৰু বস্তু যোন নেকি যাৰ ফলত আপুনি এই ভৱিষ্যতত কিছুমান যেতিয়া কম্পিটিটিভ এক্সামবোৰ দিব তেতিয়া বহুত লাভদায়ক হ'ব পাৰিব। কিছুমান বস্তু মেথমেটিক্স, জেনেৰেল এপ্টিটিউড, ৰেজনিং, জেনেৰেল ছায়েন্স, এইবোৰ দিশত সকলোবোৰ কম্পিটিটিভ এক্সামতে অহা যায়। আৰু কিছুমান হয়তো আমি ভুল কৰি আহোঁ, কিন্তু সেইবোৰৰ কাৰণে মই আপোনালোকক কিছুমান টিপছ দিব পাৰোঁ যাৰ ফলত নেকি আপোনালোকে সহজতে এইবোৰ ক্লিয়াৰ কৰিব পাৰে। তো বন্ধুসকল, মই এতিয়া আপোনাক এটা সৰু এটা বস্তু উদাহৰণস্বৰূপে আপোনাক মই লৈ যাব বিচাৰোঁ। আমি কেতিয়াবা কনফিউজ হৈ যাওঁ যে যেতিয়া কিছুমান মাল্টিপ্লিকেশ্যনৰ কাৰণে ইলেভেন ডিজিট যোনটো হয়, ইলেভেন ডিজিটৰ মাল্টিপ্লিকেশ্যন বহুতেই ইজি, মানে পূৰণ নেওঁতা বহুত ইজি হৈছে। আপুনি যেতিয়া ইলেভেন মানে এঘাৰক যিকোনো টু ডিজিট ভাবক 34ৰ লগত যেতিয়া আপুনি পূৰণ কৰিব তেতিয়া আপুনি 4×4 এনেকৈ বহুত লং প্ৰচেছ আপুনি ফ'ল' কৰিব। কিন্তু এটা পদ্ধতিও আছে যিহে নেকি 11×34 যেতিয়া আপুনি কৰিব তেতিয়া একেবাৰে সহজতে আপুনি অংকত ওলাব পাৰিব। 3 আছে 4 আছে, কিন্তু মাজত 3 আৰু 4 যোগ কৰি কিনে 7 হয়। গতিকে আমি 7 ইয়াত লিখি দিলে 374 এনচাৰটো ওলাই পৰিবহি। যেনেকৈ চাওক 11×63 যেতিয়া আমি কওঁ তেতিয়া এনেই চাবলৈ কাৰণে অংকটো বহুত কঠিন, কিন্তু আপোনালোকে সহজতে ইয়াৰ এনচাৰ কৰিব পাৰিব। যিহেতু 6 আৰু 3 আছে, 6 আৰু 3 যোগ কৰিলে সদায় 9 হয়। তো 693 ইজ দ্য ৰাইট এনচাৰ। এইবোৰ হৈছে আপোনাৰ কাৰণে এটা সহজ টিপছ, ফ্ৰী টিপ অফ দ্য ডে বুলি ক'ব পাৰে। কিন্তু কিছুমান অংক আপুনি যদি আপোনালোকে আজিলৈ কিবা কম্পিটিটিভ এক্সাম ফেচ কৰিছে, লাইক RRB, SSB আৰু বিভিন্ন ধৰণৰ এক্সাম, তেন্তে আপুনি এনেকুৱা ধৰণৰ এটা বক্স হয়তো দেখা পায়, এনেকুৱা ধৰণৰ এটা বক্স হয়তো দেখা পায় আৰু কয় যে কাউণ্ট দ্য স্কোৱাৰ। আৰু আমি হয়তো প্ৰত্যেকে ভুল কৰোঁ, 1, 2, 3, 4, 5, 6, 7, 8, 9 আমি 9টা স্কোৱাৰ আছে বুলি কিনি দি দিওঁ, কিন্তু এইটো ভুল হয় বন্ধুসকল। ইয়াৰ কাৰণে একেবাৰে সহজ এটা উপায় আছে যাৰ ফলত নেকি আমি ইয়াত স্কোৱাৰ কেইটা আছে মানে বৰ্গ কেইটা আছে আমি কাউণ্ট কৰিব পাৰোঁ। আপোনালোকে দেখিব পাৰিছে ওপৰত 1, 2, 3 এটা ৰ'ত 3টা আছে আৰু এটা কলমত 3টা আছে। গতিকে ইয়াৰ কাৰণে এটা সহজ ফৰ্মুলা আছে, 1+2+3, আৰু এইকেইটাক আমি যদি স্কোৱাৰ কৰি দিওঁ আৰু ইকুৱেল কৰোঁ তেতিয়া আমাৰ অংকটো সম্পূৰ্ণ হ'ব। 1 স্কোৱাৰ মানে হৈছে 1+2 স্কোৱাৰ মানে হৈছে 4+3 স্কোৱাৰ মানে হৈছে 9। গতিকে 1, 4 আৰু 9 এই 3টা যদি আমি যোগ কৰোঁ তেন্তে অংকটো হ'ব 14, মানে 14। আমি ইয়াৰ দ্বাৰা জানিব পাৰোঁ যে এই বক্সত 14টা বৰ্গ আছে, মানে 14টা স্কোৱাৰ আছে। এইবোৰ হৈছে কিছুমান সৰু সৰু অংক যোনটোৱে নেকি আপোনাৰ ভৱিষ্যতত কিবা কম্পিটিটিভ এক্সাম দিব গ'লে মানে সহায় কৰিব পাৰে। আৰু এটা বহুত ইণ্টাৰেষ্টিং কুৱেশ্যন যোন নেকি আমি সদায় ভুল কৰোঁ, যদি আপোনালোকে আজিলৈ কম্পিটিটিভ এক্সাম কিছুমান এটেণ্ড কৰিছে তেন্তে আপোনালোকে হয়তো দেখা পাব পাৰে এনেকুৱা কিবা এটা অংক থাকে যোন নেকি ইয়াৰ এৰ পৰা বিলৈ ডিষ্টেঞ্চ 60 কিলোমিটাৰ ধৰি লওঁ, আৰু এৰ পৰা বিলৈ এটা মটৰচাইকেলেৰে এজন মানুহে গতি কৰিছে 60 কিলোমিটাৰ পাৰ আৱাৰত, আৰু ৰিটাৰ্ণ বেক কৰিছে আপোনাৰ 30 কিলোমিটাৰ পাৰ আৱাৰত। তো আমাক কেতিয়াবা এই কমপ্লিট যোনটো হেৰি আছে, স্পীড আছে, তাৰে আমাৰ এভাৰেজ ওলাব দিয়া হয়। আৰু আমি সদায় এটা বস্তু ভুল কৰোঁ, আমি কি লিখি দিওঁ 60+30/2, আমি এভাৰেজ এনেকৈ ওলাওঁ। গতিকে আমাৰ এনচাৰটো 90/2=45 কিলোমিটাৰ ওলাবহি, আৰু এইটো হৈছে আমাৰ ভুল অংক। গতিকে যদি আমি এই অংকটো যদি শুদ্ধকৈ কৰিবলৈ যাওঁ তেন্তে প্ৰথমতে আমি গোটেই ডিষ্টেঞ্চটো প্ৰথমে ওলাব লাগিব, আৰু গোটেই ডিষ্টেঞ্চটো হৈছে 60 কিলোমিটাৰ যাবলৈ কাৰণে আৰু 60 কিলোমিটাৰ আহিবলৈ কাৰণে, মুঠেই 60+60 মানে 120 কিলোমিটাৰ হৈছে আমাৰ গোটেই ডিষ্টেঞ্চ। তাৰপিছত সময় কিমান লাগিল, সময় হৈছে যেতিয়া প্ৰথমতে গৈছিল তেতিয়া 60 কিলোমিটাৰ পাৰ আৱাৰত গৈছিল, 1 ঘণ্টাত 60 কিলোমিটাৰ, মানে এই 60 কিলোমিটাৰটো সম্পূৰ্ণ কৰিবলৈ 1 ঘণ্টা লাগিল। যাওঁতে 1 ঘণ্টা লাগিল, প্লাছ আহোঁতে কি হ'ল, 30 কিলোমিটাৰ স্পীডত গৈ আছে কিন্তু
সম্পূৰ্ণ ডিষ্টেঞ্চটো হৈছে আপোনাৰ 60 কিলোমিটাৰ গতিকে দুগুণ সময় লাগিল মানে 2 ঘণ্টা লাগিল তো মুঠ সময় হৈছে আপোনাৰ 3 ঘণ্টা 3 আৱাৰ গতিকে যেতিয়া আমি এভাৰেজ লওঁ তেতিয়া আমি গোটেই ডিষ্টেঞ্চক টাইমেৰে হৰণ কৰি দিওঁ 120 ডিভাইডেড বাই 3 আৰু 3 4 গুণ 12 শূন্য 40 কিলোমিটাৰ পাৰ আৱাৰ হৈছে আমাৰ সঠিক আৰু শুদ্ধ উত্তৰ এইটো হৈছে আপোনাৰ এভাৰেজ কিলোমিটাৰ মানে এভাৰেজ স্পীড উইদিন দে আশা কৰোঁ এই ভিডিঅ'ই আপোনালোকৰ ভৱিষ্যতৰ এক্সামবোৰত হেল্প কৰিব আৰু মই এনেকৈ ভিডিঅ' আৰু আপলোড কৰিম আপোনালোকে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰক মই বেলেগ বেলেগ ধৰণৰ আৰু ভিডিঅ' আপলোড কৰিবলৈ ট্ৰাই কৰিম ধন্যবাদ